3 নম্বৰটো চোৱা ঊৰ্ধ্বক্ৰমত সজোৱা প্ৰথমটো আমাক কি দিয়া আছে 15.73 তাৰপিছত 157.3 1.573 আৰু 1573 এই সংখ্যা কেইটাক আমাক কি কৰিব দিছে ঊৰ্ধ্বক্ৰমত সজাব দিছে তাৰ মানে ঊৰ্ধ্বক্ৰম মানে কি সৰুৰ পৰা ডাঙৰলৈকে একাদিক্ৰমে সজাব দিছে গতিকে এটো চাও আমি কৰি তো মই বুজি পাবৰ কাৰণে এখন তালিকা বনাই দিছো ইয়াতে সংখ্যা কেইটা লিখিছো গোটেই কেইটা সংখ্যা লিখিছো আৰু এতিয়া আমি হে হাজাৰ শতক এইবিলাকত আমি বহুৱাই আমি চাম যে কোনটো সৰু হ'ব কোনটো ডাঙৰ হ'ব ঠিক আছে তো প্ৰথম কি আছিল আমাৰ 15.73 15.73 তালিকাখনত হাজাৰ শতক দহক একক তাৰ পিছত কি আছে দশমিকৰ পিছত আছে দশমাংশ শতাংশ সহস্ৰাংশ আৰু অযুতাংশ এতিয়া চোৱা এই সংখ্যাটোত একক কোনটো হ'ব একক হ'ব আমাৰ এইটো গতিকে চোৱা এককৰ স্থানত লিখিলো 5 দহক কি হ'ব এই একটো গতিকে দহকৰ স্থানত লিখিলো 1 তাৰ পিছত আছে দশমাংশ কোনটো হ'ব এই 7 হ'ব আমাৰ দশমাংশ আৰু শতাংশ কি হ'ব এই তিনিটো হ'ব শতাংশ তাৰ পিছত চাও এই একটো কি হ'ব আমাৰ একক দহক শতক হ'ব গতিকে শতকত 1 5টো হ'ব দহক একক দহক 5 আৰু 7টো হ'ব কি একক গতিকে এককৰ ঠাইত লিখিছো 7 তাৰ পিছত দশমিকৰ পিছত কি দশমাংশত কি বহিব 3 পিছত দশমাংশত বহাইছো কি 3 তাৰ পিছত কি দিয়া আছিল সংখ্যাটো 1.573 এটো একটো হ'ব আমাৰ একক গতিকে এককত লিখিলো 1 5 কি হ'ব আমাৰ দশমাংশ তাৰ পিছত হ'ব 7টো কি দশমাংশ শতাংশ এই শতাংশত লিখিলো 7 তিনিটো হ'ব কি দশমাংশ শতাংশ সহস্ৰাংশ গতিকে সহস্ৰাংশত হ'ব আমাৰ 3 তাৰ পিছত কি আছিল 1573 এই সংখ্যাটোৰ চোৱা একক দহক শতক হাজাৰ একটো হ'ব কি হাজাৰত 5টো হ'ব শতকত 7 হ'ব দহকত আৰু 3 হ'ব একক এতিয়া আমি কোনটো সৰু আমি হেতু চাও ইয়াতে চোৱা ইয়াতে আছে 15 ইয়াতে আছে 157 ইয়াতে আছে 1 আৰু ইয়াতে আছে 1573 ইয়াতে আমি কি গম পাও যে যেটো 1 আছে সকলোতকৈ সৰু আছে গতিকে সকলোতকৈ সৰু আমাৰ কি হ'ব 1.573 তাৰ পিছত কোনটো হ'ব তাৰ পিছত হ'ব 15.73 তাৰ পিছত কি হ'ব 157.3 সো 157.3 তাৰ পিছত 1573 একাদিক্ৰমে ঊৰ্ধ্বক্ৰমত খজাইলো সৰুৰ পৰা ডাঙৰলৈকে ক্ৰমে লিখিছো ঠিক আছে 2 নম্বৰটো চোৱা কি দিয়া আছে 48.69 68.69 48.96 86.66 ইয়াতে আমি 1 নম্বৰটো নিচিনাকৈ এইটো আমি একক দহক শতক দশমাংশ শতাংশত আমি বহুৱাই চাম এতিয়া চোৱা প্ৰথমতে আমি প্ৰদত্ত সংখ্যা কেইটা বহুৱাম 48.69 68.69 আমি গোটেই কেইটা সংখ্যা বহুৱালো তাৰ পিছত আমি তালিকাখনত বহুৱাম চোৱা প্ৰথমটো সংখ্যা এটো কি হ'ব 4টো হ'ব আমাৰ একক দহকত গতিকে দহকৰ স্থানত 4 বহুৱালো 8 হ'ব আমাৰ একক তাৰ পিছত 6টো কি হ'ব আমাৰ দশমাংশ দশমিকৰ পিছত আছে সেই কাৰণে দশমাংশত 6 9টো কি হ'ব আমাৰ দশমাংশ শতাংশত 9 এতিয়া কয় সংখ্যাটোৰ চোৱা 6টো কি হ'ব একক দহক হ'ব 8টো হ'ব একক 6টো কি হ'ব দশমাংশ 9টো কি হ'ব দশমাংশ শতাংশ এটা শতাংশৰ স্থানত 9
তাৰপিছত চোৱা ইয়াতে 4 হ'ব আমাৰ দশক, 8 হ'ব আমাৰ একক, 9টো হ'ব আমাৰ দশমাংশ, 6 হ'ব শতাংশ। এইটো সংখ্যাৰ ক্ষেত্ৰত চোৱা 8 হ'ব দশক, 6 একক, 6টো হ'ব দশমাংশ আৰু এই 6টো হ'ব আমাৰ শতাংশ। এতিয়া আমি চাওঁ কোনটো সকলোতকৈ সৰু। ইয়াতে চোৱা ইয়াতে দুটা, ইয়াতে 48 48 আছে, ইয়াতেও 48 আছে, মানে একক আৰু দশক দুইটা একে একে আছে। এতিয়া আমি চাম দশমাংশ। ইয়াতে কি আছে? ইয়াতে আছে 6, ইয়াতে আছে 9। গতিকে সৰু কোনটো? এই 6টো সৰু সকলোতকৈ। তাৰমানে আমি কি গম পালো যে 48.69 সকলোতকৈ সৰু। তাৰপিছত কোনটো সৰু হ'ব? তাৰপিছত হ'ব এইটো সৰু, 48.96। তাৰে পিছত সৰু হ'ব কোনটো? 68.69 আৰু তাৰ পিছত হ'ব 86.66। এতিয়া 3 নম্বৰটো চোৱা কি দিয়া আছে? 1020.01, 1002.01, 1202.10, 10.2001। এইটো আমি কৰি চাওঁ। এতিয়া চোৱা আমি তালিকাখনত বহুৱাই চাম। সংখ্যাকেইটা ইয়াতে আমি বহুৱালো। তাৰপিছত প্ৰথমটো সংখ্যা চোৱা কি আছে? 1020.01। এতিয়া একটো কি হ'ব আমাৰ? একক, দশক, শতক, হাজাৰ। গতিকে হাজাৰত হ'ব আমাৰ 1। শূন্যটো কি হ'ব? শতক। 2টো কি হ'ব? দশক আৰু শূন্যটো হ'ব একক। তাৰপিছত দশমিক, দশমিকৰ পিছৰ যিটো শূন্য এইটো হ'ব আমাৰ দশমাংশ, 1টো হ'ব আমাৰ শতাংশ। তাৰপিছত এইটোত চোৱা এই 1টো কি হ'ব আমাৰ? হাজাৰ, একক, দশক, শতক, হাজাৰ। শূন্য হ'ব শতক, এইটো শূন্য হ'ব দশক আৰু এই 2টো হ'ব আমাৰ একক। তাৰপিছত দশমিক, দশমিকৰ পিছত দশমাংশ আৰু শতাংশ। দশমাংশত 0, শতাংশত 1। তাৰপিছত চোৱা 1টো কি হ'ব? হাজাৰ, 2টো হ'ব শতক, 0টো হ'ব দশক আৰু 2টো হ'ব একক। তাৰপিছত দশমাংশত হ'ব 1, শতাংশত হ'ব 0। তাৰপিছত চোৱা ইয়াতে কি আছে আমাৰ? একক, দশক। 1টো কি হ'ব আমাৰ? দশকত হ'ব, গতিকে দশকত 1। 0টো হ'ব আমাৰ একক। দশমিকৰ পিছত 2টো কি হ'ব? দশমাংশ, 0টো হ'ব শতাংশ, এইটো 0 হ'ব আমাৰ সহস্ৰাংশ আৰু এই 1টো হ'ব আমাৰ অযুতাংশ। এতিয়া আমি চাম সকলোতকৈ সৰু কোনটো। প্ৰথমে চোৱা ইয়াতে হাজাৰলৈকে আছে, কিন্তু ইয়াতে আমাৰ অকল একক আৰু দশক আছে, মানে 10 আছে। গতিকে এইটো সংখ্যা আমাৰ সকলোতকৈ সৰু, 10.2001 সকলোতকৈ সৰু। তাৰপিছত কি হ'ব আমাৰ? ইয়াতে চোৱা এককটো আছে 0, ইয়াতে আছে 2, ইয়াতে আছে 2। তাৰপিছত ইয়াতে আছে দশকটো 2, ইয়াতে 0, ইয়াতে 0। ইয়াতে চোৱা এককটো কি, শতকটো কি আছে? 0, ইয়াতে 0, ইয়াতে 2, ইয়াতে আছে 1। এতিয়া চোৱা ইয়াতে আছে 1020, ইয়াতে আছে 1002, ইয়াতে আছে 1202। আমাৰ সৰু কোনটো হ'ল? এইটো, গতিকে এইটো সংখ্যা লিখিলো 1002.01। তাৰে পিছত কোনটো সৰু হ'ব? 1020 নে 1202? নিশ্চয় 1020। তাৰপিছত কি হ'ব? 1202। এতিয়া 4 নম্বৰটো চোৱা। 4 নম্বৰটো মই কৰি দিয়া নাই। আগৰ কেইটা যেনেকৈ তালিকাখনত বহুৱাই কৰিলো তেনেকৈ বহুৱাই কৰিলে তোমালোকে সহজ পাবা। এককৰ ঠাইত ইয়াতে চোৱা, ইয়াতে 0 আছে, ইয়াতে 0, ইয়াতে 0, ইয়াতে 0। গতিকে আমি একক কেইটা একেই পাইছো, মানে ইয়াতে আমি একক কেইটা চাবই নালাগে। আমি কিহৰ পৰা চাম? দশমাংশ চাম। ইয়াতে আছে কি? 0, এইটোত 0, এইটোত 0, এইটোত আছে 5।
তাৰমানে আমি কি গম পালো এইটো হ'ব আমাৰ ডাঙৰ তাৰপিছত চ ইয়াতে শতাংশ 0 ইয়াতে কি আছে 5 আৰু ইয়াতে আছে 0 গতিকে এইটো আৰু এইটো আমাৰ গ'ল তাৰপিছত আছে ইয়াতে সহস্ৰাংশত 5 ইয়াতে কি আছে 0 তাৰমানে আমি কি গম পালো সকলোতকৈ সৰু সংখ্যাটো হ'ব এই সংখ্যাটো তাৰপিছত হ'ব এইটো সংখ্যা তাৰপিছত এইটো তাৰপিছত এইটো সকলোতকৈ ডাঙৰ